যদি আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰিম বুলি ভাবি আছে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুত এটা ভাল ভিডিঅ', বহুত এটা হেল্পফুল ভিডিঅ' বুলি কৈছে। কিয়নো আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম যে আপোনালোকে এই 2024 বৰ্ষত যদি চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰোৱে তেন্তে আপোনালোকক কি কি যোগ্যতা লাগিব আৰু কি কি নথি পত্ৰ লাগিব এই 2024 বৰ্ষত চৰকাৰী ঘৰৰ বাবে আবেদন কৰিব। সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব গৈছে। সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব, আৰু আপোনালোকে যদি এই চেনেলটোলৈ প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাগজ থকা বেলেগটো প্ৰেছ কৰিব নাপাহৰিব। কিয়নো যেতিয়া মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সেই ভিডিঅ'টো আপোনালোকৰ কাগজ লাভ কৰিব পাৰিব। এতিয়া আমি প্ৰথমে জানিম যে কি কি যোগ্যতা লাগিব এই 2024 বৰ্ষত চৰকাৰী ঘৰৰ বাবে আবেদন কৰিবলৈ। প্ৰথমটো আপোনালোকে ইয়াত চাওক, এই আমাৰ অফিচিয়েল ন'টিফিকেশ্যন আহি গ'ল। আবেদনকাৰীসকলে PMAY-ৰ বাবে যোগ্য হ'ব যেতিয়া তলৰ সকলো চৰ্ত পূৰণ হ'ব। প্ৰথমটো আমাৰ চৰ্ত হ'ল হিতাধিকাৰী পৰিয়ালে ভাৰতৰ কোনো অঞ্চলত তেওঁৰ নামত বা পৰিয়ালৰ কোনো সদস্যৰ নামত পকা ঘৰ সৰ্বপ্ৰতৰ বাবে বা কৰা ইউনিটৰ মালিক হ'ব নালাগে। তাৰপিছত আমাৰ দ্বিতীয়টো চৰ্ত হ'ল হিতাধিকাৰী পৰিয়ালে ভাৰতৰ চৰকাৰৰ ৰাজ্য চৰকাৰৰ কোনো গৃহ নিৰ্মাণ আঁচনিৰ অধীনত কেন্দ্ৰীয় সাহাৰ্য লাভ কৰিব নালাগিছিল। তাৰপিছত আমাৰ তৃতীয়টো চৰ্ত হ'ল হিতাধিকাৰী পৰিয়ালে কোনো প্ৰাথমিক ঋণ প্ৰদানকাৰী প্ৰতিষ্ঠান PLIৰ পৰা কোনো PMYCLSS ৰাজসাহাৰ্য লাভ কৰিব নালাগিছিল। আপোনালোকে এই তিনিটা চৰ্ত মানিলে আপোনালোকে এই 2024 বৰ্ষত চৰকাৰী ঘৰৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া আমি জানিম যে কি কি নথি পত্ৰ লাগিব। আপোনালোকে ইয়াত চাব পাৰিছে প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিৰ বাবে প্ৰয়োজনীয় নথি পত্ৰ। তাৰপিছত প্ৰথমটো নথি পত্ৰ হ'ল পৰিচয়ৰ কাৰণে আপোনাৰ আধাৰ কাৰ্ড, পেন কাৰ্ড, ভোটাৰ আইডি কাৰ্ড, পাছপৰ্ট, ড্ৰাইভিং লাইচেঞ্চ ইত্যাদি, আপোনালোকে এইকেইটা আপোনাৰ পৰিচয়ৰ কাৰণে লাগিব। তাৰপিছত আপোনাৰ দ্বিতীয়টো হ'ল ঠিকনাৰ প্ৰমাণৰ কাৰণে আপোনাৰ ভোটাৰ আইডি কাৰ্ড, পাছপৰ্ট, ইউটিলিটি বিল ইত্যাদি। তাৰপিছত আপোনাৰ তৃতীয়তে আপোনাৰ এখন আয়ৰ প্ৰমাণ পত্ৰ লাগিব। তাৰপিছত চতুৰ্থতে আপোনাৰ সম্পত্তিৰ সবিশেষ আবণ্টন পত্ৰ, সম্পত্তি চুক্তি দখল পত্ৰ ইত্যাদি। তাৰপিছত আপোনাৰ ফাৰ্ষ্ট নম্বৰত লাগিব বেংক একাউণ্টৰ সবিশেষ, মানে আপোনাৰ এখন বেংক পাছবুক লাগিব। তাৰপিছত আপোনাৰ 6 নম্বৰত লাগিব SC ST OBCৰ প্ৰমাণ, যোগ্য কৃতপক্ষই প্ৰদান কৰা জাতিৰ প্ৰমাণ পত্ৰ, মানে আপোনাৰ প্ৰমাণ কাৰ্ড চাৰ্টিফিকেটখন লাগিব আপোনাৰ। তাৰপিছত 7 নম্বৰ লাগিব আপোনাৰ সংখ্যালঘুৰ প্ৰমাণ, সংখ্যালঘুৰ হিচাপে আত্মঘোষণা যদি প্ৰযোজ্য। তাৰপিছত লাগিব যথাযথভাৱে পূৰ্ণ কৰা PMAYG আবেদনৰ পত্ৰ, আপোনাৰ ফৰ্মখন লাগিব। তাৰপিছত 2খন পাছপৰ্ট চাইজ আকাৰৰ ফটো লাগিব। তাৰপিছত কোনো পকা ঘৰ নথকাৰ প্ৰমাণ, আত্মপ্ৰমাণীকৰণৰ আত্মঘোষণা, মানে ধৰক আপোনাৰ পকা ঘৰটো নাই এতিয়া বিশ্বাস কৰিবলৈ তেওঁলোকক এখন নথিপত্ৰ দিব লাগিব আপোনালোকে। তাৰপিছত আমাৰ আয়ৰ প্ৰমাণ হিচাপে শপতনামা দিব লাগিব। তাৰপিছত আমাৰ MIG LIG শ্ৰেণীৰ প্ৰমাণ, আপুনি যিটো শ্ৰেণীত পৰে তাৰ ওপৰত নিৰ্ভৰ কৰি আপুনি প্ৰাসংগিক প্ৰমাণ দিব লাগিব। উদাহৰণে আয়ৰ প্ৰমাণপত্ৰ বা BPL, মানে আপোনাৰ BPL বা আয়ৰ প্ৰমাণপত্ৰখনো ইয়াত দিলে হ'ব। তাৰপিছত আপোনাৰ আহি গ'ল সম্পত্তি প্ৰ পত্ৰ, হিতাধিকাৰীয়ে DBD ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰৰ বাবে তেওঁলোকৰ আধাৰ লিংক বেংক একাউণ্টৰ ব্যৱহাৰ কৰাৰ বাবে সম্পত্তি প্ৰ পত্ৰ জমা দিব লাগিব। মানে আপোনাৰ আজিকালি যিহেতু আধাৰ কাৰ্ডৰ জৰিয়তে আপোনাৰ চৰকাৰী আঁচনিসমূহৰ বেংক একাউণ্টৰ টকাটো দিয়া, সেইটোৱে মানে কৈছে আধাৰ কাৰ্ডৰ সৈতে আপোনাৰ বেংক একাউণ্টটো লিংক থাকিব লাগিব, নহ'লে আপোনালোকে এই 2024 বৰ্ষত চৰকাৰী ঘৰখনৰ বাবে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। এতিয়া আপোনালোকে এইখিনি যোগ্যতা আৰু নথি পত্ৰ থাকিলে আপোনালোকে 2024 বৰ্ষত চৰকাৰী ঘৰৰ বাবে আবেদন কৰিব পাৰিব।